এক্সিডেণ্টৰ পিছত মোক গুৱাহাটী ৰেফাৰ কৰিছিলে আৰু চিমছলৈ ৰেফাৰ কৰিছিলে। তাৰপিছত চিমছত যোৱাৰ পিছত মানুহ কিছুমানে অকণমান কৈছিলে যে নগাঁও নহ'ব নহ'ব, হ'লেও ইয়াৰ ৰেছপন্স চেছপন্স দেখি আৰু মানুহে ৰূপকেও ক'লে যে ইয়াতে কৰি ল'ব, ভাল ফেচিলিটি আছে। তেতিয়া মই ইয়াতে কৰিলোঁ, কিন্তু মানে ভাল লাগিলে বস্তুখিনি। নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল হেল্থ এণ্ড ৱেলথ। তো আজি আপোনালোকৰ মাজত মই ছাকচেছ ষ্টৰি ছিক্স লৈ আহিছোঁ। এই ছাকচেছ ষ্টৰি ছিক্স মেইনলি এজন ফটোগ্ৰাফাৰৰ ওপৰত মই আনিছোঁ, যিজন ফটোগ্ৰাফাৰৰ আজিৰ পৰা 17-18 দিন আগত এটা এক্সিডেণ্ট হৈছিল আৰু তেওঁৰ ব্ৰেইনৰ ইঞ্জুৰি হৈছিল। আৰু এই ফটোগ্ৰাফাৰজন এজন আগশাৰীৰ ফটোগ্ৰাফাৰ, যিজন ফটোগ্ৰাফাৰ জুবিনদাৰ দৰে এজন আগশাৰী শিল্পীৰ লগত অলমষ্ট 4-5 বছৰ ফটোগ্ৰাফি কৰিছিল। তাৰ উপৰিও তেওঁ চিনেমা জগতত বহুখিনি জড়িত আছে আৰু আজিৰ ডেটত তেওঁ এজন অসমৰ এজন পলিটিচিয়ানৰ লগত তেওঁ জড়িত হৈ আছে। যদি আপোনালোকক মই এই উদীয়মান ফটোগ্ৰাফাৰৰ বিষয়ে যদি নকওঁ তেনেহ'লে মোৰ ভুল হ'ব। তো সেইকাৰণে আজি মই আপোনালোকৰ মাজত এই ছাকচেছ ষ্টৰি ছিক্স নম্বৰটোলৈ আহিছোঁ। আৰু আপোনালোকে যদি তেওঁৰ লগত হোৱা যিখিনি ঘটনা গোটেইখিনি যদি আপোনালোকে জানিব বিচাৰে, ভিডিঅ'টোৰ শেষলৈ চাব লাগিব। আৰু যদি আপোনালোকে ভাল পায়, মোৰ এই ভিডিঅ'টো আপোনালোকে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যিমান পাৰে আপোনালোকে এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰিলে ৰাইজেও উপকৃত হ'ব এই ভিডিঅ'বিলাকৰ পৰা। আপোনালোকে এতিয়াও যদি মই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, ইমিডিয়েটলি ছাবস্ক্রাইব কৰক, যাতে এনেধৰণৰ ভিডিঅ'বিলাক আপোনালোকে পাই থাকে আৰু লগে লগে যিবিলাক ইম্পৰ্টেণ্ট হেল্থ ৰিলেটেড ভিডিঅ'জ মই দি থাকোঁ সেইবিলাকো যাতে পাই থাকে। তো কথা হ'ল, আজি এই যিটো ফটোগ্ৰাফাৰ, যিজন উদীয়মান ফটোগ্ৰাফাৰ আপোনালোকৰ মাজত মই আনিছোঁ, তেওঁক লগ কৰাই দিওঁ অতি সোনকালে, দেৰি নকৰোঁ, বলক তেওঁক লগ কৰোঁ। এয়া মোৰ লগত জিত আছে। তো কথা হ'ল, জিতৰ এটা মাৰাত্মক এক্সিডেণ্ট হৈছিল, তো মই সেইকাৰণে জিতৰ ঘৰত আহিছোঁ। কিন্তু জিত একচুৱেলি সি প্ৰফেচনেলি কিন্তু ফটোগ্ৰাফাৰ হয়, একদম মোৰ নিজৰ ভাইৰ দৰে বুলি ক'লে মই ভুল নহ'ব, মই ভাই বনাই লৈছোঁ আৰু, উপায় নাই আৰু। তো কথা হ'ল, জিতৰ এক্সিডেণ্ট কেনেকৈ হৈছিল, কি হৈছিল, ক'ত কি হ'ল, জিতে গোটেই ঘটনাটো আমাক অকণমান বিৱৰাই ক'ব। একচুৱেলি সেইদিনা মই ৰাতি মোৰ লগৰ এটাৰ বিয়া আছিলে, বিয়াৰ পৰা আহি থাকোঁতে মৰিগলং চাৰিআলি পাৰ হওঁতে নাম্বাৰ এখনে মোৰ শুনা লাগিলে। তাৰপিছত মই অলপ টাইম চেঞ্চলেছ হৈ থাকিলোঁ। চেঞ্চলেছ হৈ পেলাই যেতিয়া চেঞ্চ পালোঁ, মই পুলিচ ষ্টেচনলৈ গ'লোঁ দৌৰি দৌৰিয়ে। তাৰপিছত পুলিচ ষ্টেচনৰ পৰা মোক হস্পিটেললৈ ৰেফাৰ কৰিলে। মই বহুত টাইম চেঞ্চলেছেই হৈ আছিলোঁ। ৰাতিপুৱা সময়ত মই চেঞ্চ পাওঁতে গম পাইছোঁ মই হস্পিটেলত বহি আছোঁ, ওচৰতে মাহঁতো আছিলে। অ'কে অ'কে অ'কে। তাৰপিছত আপোনাৰ গভৰ্ণমেণ্ট হস্পিটেলত গৈছিল, হয়। তাৰপিছত আপোনাক হয়তো গভৰ্ণমেণ্ট হস্পিটেলৰ পৰা আপুনি এখন প্ৰাইভেট হস্পিটেলত গ'ল, হয়, চিমছলৈ আহিছিল। তো চিমছত আপোনাক নিউৰোচাৰ্জনে চালে, ডক্টৰ হালৈ চাইছিল ন, কিছু হৃদয় হালৈ চাইছিল ন, হৃদয়জ্যোতি হালৈ চালে। তো তেওঁ আপোনাক কিবা অস্ত্ৰোপচাৰৰ কথা ক'লে বোধ কৰোঁ, চিটি স্কেন চাই পেলাই তেখেতে মানে ক'লে যে অপাৰেশ্যন কৰিব লাগিব। অ'কে, আৰু 3-4 ঘণ্টাৰ ভিতৰত অপাৰেশ্যন হ'ব বুলি ক'লে, একো খোৱা নাছিলোঁ যিহেতু। অ'কে, তাৰপিছত সন্ধিয়া সময়ত মই 6-7টামান বজালৈ মই অপাৰেশ্যন ষ্টাৰ্ট কৰি আহিলোঁ। অ'কে অ'কে অ'কে। তো আল্টিমেটলি অপাৰেশ্যনৰ পিছত তুমি ধৰা আজি পোষ্ট অপাৰেটিভ, আজি কিমান নম্বৰ দিন হ'ল বা আজি? আজি 7 তাৰিখে হৈছে, আজি 16-17 দিনমান হৈছে। 16-17 দিনমান হৈ গ'ল। তো কথা হ'ল, আজি 16-17 দিন পিছত আজি তোমাৰ ঘৰত মই তোমাৰ পৰা জাষ্ট এটা ছাকচেছ ষ্টৰি, এটা মই ভিডিঅ' এটা বনাবৰ কাৰণে আহিছোঁ তোমাৰ তাত। তো কথা হ'ল, তোমাৰ আজি আফটাৰ অপাৰেশ্যন তোমাৰ আজি ধৰা 16-17 দিন হৈ গ'ল, আজি তোমাৰ স্বাস্থ্য কেনেকুৱা? স্বাস্থ্য ভালেই মোৰ, আৰু একো পেইন চেইন নাই। অ'কে, আৰু এইখিনি জেগা অকণমান ফুলি আছে, এইটো থাকিব বুলি কৈছে ডাক্তৰে। অ'কে অ'কে, সেই চিলাই তিলাইও শুকাইছে, খোলা গ'ল। বঢ়িয়া বঢ়িয়া বঢ়িয়া। বাকী তুমি চিমছ হস্পিটেলত কাক কাক লগ পালা, কি কেনেকুৱা পালা, কাক কেনেকুৱা পালা অলপ কৈ দিয়া, বৰ্ণনা কৰি দিয়া, আৰু কাক কেনেকুৱা লাগিল চিমছ হস্পিটেলত অকণ ৰাইজক কৈ দিয়া। চিমছ হস্পিটেলত আপুনি আপোনাক লগ পালোঁ, তাৰপিছত হৃদয় ছাৰক লগ পালোঁ, আৰু ষ্টাফৰ মানুহখিনি আছিলে, চিষ্টাৰ চিষ্টাৰবিলাকো অপাৰেশ্যনৰ পিছত মই ICU-ত থকা সময়ত মানে ভয়তে মই মাতিছিলোঁ, কৰিছিলোঁ, হাতখন দাঙি দিলে ওচৰলৈ আহে, আহি পেলাই মই কওঁ কিবা কিবি, বহুত ভাল ৰেছপন্স, বহুত ভাল লাগিলে, আৰু মোৰ ভয় নালাগিলে অকণ। বঢ়িয়া বঢ়িয়া। ফাৰ্ষ্ট টাইম অপাৰেশ্যন হৈছে, কিন্তু মোৰ ভয় নালাগিলে, আৰু তেনেকেই মই দুদিনৰ ভিতৰত ৰিলিজ হৈ গুচি আহিলোঁ। বঢ়িয়া, বেলেগ এটা এক্সপিৰিয়েঞ্চ থাকিব। তো কথা হ'ল, তোমাৰ ফালৰ পৰা তুমি যিহেতু তোমাৰ এটা ব্ৰেইনৰ ধৰা অপাৰেশ্যন এটা হৈ গৈছে, তো তুমি ধৰা গুৱাহাটী যাবলগীয়া নহ'ল, নগাঁৱতে তোমাৰ অপাৰেশ্যনটো হৈ গ'ল, তুমি ৰাইজক কি ক'বা, নগাঁৱৰ ৰাইজক কি ক'বা, নগাঁও আৰু দাঁতিকাষৰীয়া যিখিনি অঞ্চল আছে ৰাইজক তুমি তোমাৰ ফালৰ পৰা এটা মেছেজ দিব লাগে। নগাঁৱত মই এটা মানে ইফালে সিফালে ঘূৰি থাকোঁতে মানুহৰ মুখত শুনো, যিহেতু মই এজন MLAৰ লগত কাম কৰোঁ,
তো ইয়াতে মানে হেৰি চিকিৎসাৰ বস্তুটো বহুত বেয়া। সাধাৰণ এটা এক্সিডেণ্ট হ'লে বা প্ৰেচাৰ ষ্ট্ৰক হ'লে গুৱাহাটী ৰেফাৰ কৰি দিয়ে, বহুত মানে নিগেটিভ আছিলে। তাৰপিছত এখন বেছি দিন হোৱা নাই অপেনিং হোৱা, ইভেন অপেনিঙৰ দিনাখন ময়ে ফটো তুলিব গৈছিলোঁ। তাৰপিছত এক্সিডেণ্টৰ পিছত মোক গুৱাহাটীও ৰেফাৰ কৰিছিলে আৰু চিমছলৈ ৰেফাৰ কৰিছিলে। তাৰপিছত চিমছত যোৱাৰ পিছত মানুহ কিছুমানে অকণমান কৈছিলে যে নগাঁও নহ'ব নহ'ব, হ'লেও ইয়াৰ ৰেচপন্স চেচপন্স দেখি আৰু মানুহে ৰূপকদায়ো ক'লে যে ইয়াতে কৰি ল'ব ভাল ফেচিলিটি আছে, তেতিয়া মই ইয়াতে কৰিলোঁ। কিন্তু মানে ভাল লাগিলে বস্তুটো, আৰু ইয়াতে চবখিনিয়ে সুবিধা আছে। ঘপকৈ গুৱাহাটী গ'লেও বহুতখিনি মানে প্ৰেচাৰ পৰে এটা পেচেণ্টৰ, মোৰো সেইটোৱে হ'ব বুলি ভয় খালোঁ মই একচুৱেলি। সেইকাৰণে চিমছত থাকিলোঁ যে ইমান দূৰ জাৰ্ণি কৰিম, মাথাতে এনেই প্ৰেচাৰ পাইছোঁ, আৰু যদি কিবা লৰি চৰি যায় মেমৰি চেমৰি লছ হৈ গ'লে দিগদাৰ হৈ যাব। সেইকাৰণে ভাবিলোঁ চিমছতে কৰোঁ আৰু বস্তুখিনি বহুত ভালেই। বঢ়িয়া, মানে গুৱাহাটীৰ লগত যদি মই তুলনা কৰোঁ চিমছক, গুৱাহাটী হস্পিটেলৰ তুলনা কৰিলে কি ক'বা তুমি? তো আমাৰ লগত জিৎ কাশ্যপ, তো জিতৰ লগত এটা মোৰো এটা চান্সতে লৈ লওঁ, ফটো এটা ভিডিঅ' এটা মোৰ লৈ লওঁ। চা চা জিতৰ ওচৰত যাবলৈ লৈ লৈছে লাগিছে। আৰু মই যিমান পাৰো, যিমান ৰোগী চিমছ বুলি নহয়, মই যদি ৰোগী পাওঁ মই যিমান পাৰো মই মেণ্টেলি ছাপোৰ্ট দিব চেষ্টা কৰোঁ। আপোনালোকৰ যদি মানে কেতিয়াবা বেমাৰ আজাৰ যদি কিবা অসুবিধা হয় আপোনালোকে মোক ডাইৰেক্ট কণ্টেক্ট কৰক, মোৰ নাম্বাৰটো দিয়া আছে ডেছক্ৰিপশ্যনত, আপোনালোকে পাব। তো কিবা প্ৰব্লেম থাকিলে আপোনালোকে মোক কণ্টেক্ট কৰক, মই যিমান পাৰোঁ গোটেই অসমবাসী ৰাইজক মই সহায় কৰিবলৈ ৰেডি আছোঁ। তো জিৎ, বহুত বহুত ধন্যবাদ জিৎ, থেংক ইউ, থেংক ইউ ভেৰি মাছ।